চাই আছো মই ফুৰিবলৈ আৰু ইয়াৰ পৰা অফ কৰি দিলে মানে একদম জেগাৰ লগে পাই যায় মানে ধুনীয়াকৈ গিয়াৰটো কমাই দিওঁ চাই থাকিব এতিয়া গাইজ কি ধুনীয়াকৈ তললৈকে পাই যামগৈ খেলি খেলি যাব পাৰে ইয়াত गाइस की दुनिया भी हो देखा वाले और ये कालभार टू पर बाव साइड रास्ता रो देखी से एडी के गोले माने পাম এতিয়া আমি আইরন ব্রিজ তারলৈকে যাব যোৱাকালি আহিছিল ভিডিও বনোৱা নহল মানে আৰু যোৱাকালি পানীটো ঘোলা হৈ আছিলে আজি চাওগে কি হয়
ৰিভাইভ আজি পানী চাবা আছে চাওক আৰু ফাইনালি আহি পালো আৰু একটা জেগালে মানে যোনটো জেগাত গৈছিলোঁ এইটো জেগাত গৈ আহিলোঁ এতিয়া আৰু চাওক পানীৰ আৱাজ শুনিব পাইছেই চাগে আপোনালোকে কৰ কৰকে বৰ গৈ আছে এইটো কাষেদি ৰাস্তা এটা আহে মানে ৰাস্তাটো দি আমি নামি গৈ আছোঁ আগলে আগত সৰু ঝৰ্ণা এটা আছে মানে পানী বৈ অহা সুঁতি এটা সেইটো সুঁতিতে অকণমান বহিম ঠাণ্ডাকৈ তাৰপিছত ঘৰলৈ যাম আৰু এতিয়া চাওক জেগাটো আমি পাব গৈছোঁ আৰু বল ভাই অলপ জলদি বল ইয়াত ধুনীয়া লাগে মানে বহি এইখিনিত জেগাটো পুৰা মজা জেগা আছে বহিবলৈ ইয়াত আৰু চাওক সেইখন নদীখন এইটো সৰু ঝৰ্ণাটো আৰু আমি এতিয়া এইখন ব্ৰিজখন পিছফালে আছে এইফালৰ পৰা গৈ আহিলোঁ এতিয়া আমি ইয়ালৈ আহি পাইছোঁ ন এতিয়া এইটো চাওক সৰু ঝৰ্ণাটো জিৰি জিৰিকৈ বৈ আহি থাকে কি ধুনীয়া লাগে ইয়াত গা ধুবও ভাল এইবোৰ চাওক ইয়াত পানীটো গিৰে আৰু গাইজ ভাবিলোঁ ফাইনেলি আমি আহি পালোঁ যেতিয়া চোলা চোলা খুলি দিওঁ অলপ পানীত বহি দিওঁ গা ধুব মন গ'লেও ধুই দিম একো নাই এইটো নিজৰা চাউল ইমান ধুনীয়া আগলৈ বন হৈ থাকে ইয়াত লাগে অকল উলিয়াই দিব লাগে এনেকৈ কি মজা লাগিব আৰু আজি ভিডিঅ'টো এনেকৈ লিখা পালি ফুৰা ভিডিঅ' দিছোঁ তাই যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব এই ধুনীয়া জেগাটো আপোনালোকে আহিব মন গ'লে আহিব লিখা পালি আইৰণ ব্ৰিজৰ কাষে ৰাস্তাটো Thank you.